2023ক বিদায় দি 2024ক আদৰণি জনালে সমগ্র বিশ্ববাসী উৎসাহৰ ঢল বলে সকলোৰে মাজত নববৰ্ষ ইয়া নতুন সম্ভাৱনা নতুন আশা নতুন প্ৰত্যয় লৈ সকলোৱে আদৰিছে 2024ক আজি পহিলা দিন 2024ৰ 1 জানুৱাৰী দিনটোত পুৱাৰে পৰা এক আধ্যাত্মিক পৰিবেশে বিৰাজ কৰিছে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ মঠ মন্দিৰসমূহত এতিয়া ভক্তপ্ৰাণ ৰাইজৰ ব্যাপক ভিৰ পৰিলক্ষিত হৈছে দীঘলীয়া শাৰী পাতিছে পুৱাৰে পৰা প্ৰতিটো মঠ মন্দিৰত নগাঁৱৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা হতে সংযুক্ত হৈছো নীলোৎপল নববৰ্ষ 2024ৰ আন্তৰিক শুভকামনা শুভেচ্ছা জ্ঞাপন কৰিছো কোন স্থানত আপুনি আছে এই মুহূৰ্তত দেখুৱাক পৰিবেশ নিশ্চয় জয়ন্ত আপোনালোক নতুন বছৰৰ শুভেচ্ছা থাকিলে লগতে নিউজ 18 অসম নৰ্থ ইষ্টৰ সকলো শুভাকাংক্ষীলে নতুন বছৰৰ শুভেচ্ছা থাকিলে আৰু মই বৰ্তমান উপস্থিত আছো নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰত নগাঁৱৰ পুৰণি গোটাবৰ মহামৃত্যুঞ্জয় মন্দিৰত মই উপস্থিত আছো আৰু দেখুৱাইছো যে মহামৃত্যুঞ্জয় মন্দিৰত পুৱাই যথেষ্ট জনসমাগম দেখিবলৈ পোৱা গৈছে বহু ঠাইৰ পৰা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহু লোক আহিছে মহামৃত্যুঞ্জয় মন্দিৰত আশীষ ল'বলৈ সকলোৰে আশা মহাদেৱে তেওঁলোকৰ মনোকামনা পূৰ্ণ কৰক 2024 বৰ্ষটি শুভ কৰি তোলক আৰু সেই আশাৰে সকলো আহিছে মোৰ লগত মই যি ইয়ালৈ যি বৰ্তমান পুৱাই যি মন্দিৰত পূজা আগবঢ়াবলৈ অহা বিভিন্ন লোক আছে তেওঁলোকৰ পৰা যেনিবলৈ চেষ্টা কৰিম তেওঁলোকৰ মই বিজেপিৰ কলিয়াবৰ জিলা সভাপতি বাবুল দাস বাবুল শইকীয়া বাবুল বৰা ডাঙৰী আছে প্ৰথমে নতুন বছৰৰ শুভেচ্ছা থাকিলে আৰু আপোনাৰ জিলাৰ অন্তৰ্গত বৰ্তমান যি ব্ৰহ্মপুৰ সমষ্টিৰ পুৰণি গোদামত যি অৱস্থিত মহামৃত্যুঞ্জয় মন্দিৰত ইয়াত যথেষ্টখিনি মানুহে বিশ্বাস কৰে যে পূজা আগবঢ়ালে মনোকামনা পূৰ্ণ হয় নতুন বছৰ পুৱাই আপুনিও আহিছে আপোনাৰ নতুন বছৰৰ শুভেচ্ছা থাকিলে কি ক'ব দাদা জয় জয়তে মই সমূহ ৰাইজলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ নতুন বছৰ আজি নতুন দিন এই নতুন দিনৰ প্ৰথম পুৱাৰ ভাগতে আমি আহি মহামৃত্যুঞ্জয় মন্দিৰ বাবাৰ ওচৰত আমি সেৱা জনাইছোঁ প্ৰাৰ্থনা জনাইছোঁ যে সকলোৱে সুখ শান্তি সমৃদ্ধি হওক অনাগত সময়ত ইয়াৰে কামনা কৰিছোঁ অসমখন যাতে খুব শান্তিপূৰ্ণভাৱে প্ৰগতি হওক ইয়াৰে আশা কৰিছোঁ আৰু সকলোলৈকে শুভেচ্ছা জনাইছোঁ আৰু বাবাৰ ওচৰত কৃপা জনাইছোঁ যাতে সকলোৱে আমি সমৃদ্ধিৰে অসমখনক আগুৱাই লৈ যায় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত উন্নয়ন যাতে আৰু হয় তাৰে আশা কৰিছোঁ নিশ্চয় নিশ্চয় মই দেখুৱাইছোঁ বৰ্তমান ইয়াত যথেষ্ট সংখ্যক লোকৰ সমাগম হৈছে বিভিন্ন প্ৰান্তৰ পৰা কেৱল মাত্ৰ মই ক'ৰ পৰা আহিছে আপুনি নগাঁও টাউনৰ পৰা আহিছে নিশ্চয় বিভিন্ন প্ৰান্তৰ পৰা আহে নগাঁও যি শিৱসাগৰ হওক লখিমপুৰ বা নামনি অসমৰ নলবাৰী বৰপেটা এইসমূহ জিলাৰ পৰা যথেষ্ট সংখ্যক লোক আহে কিন্তু মই যি স্থানীয় পুৱাৰ ভাগত মই দেখুৱাইছোঁ বৰ্তমান স্থানীয় লোক যথেষ্ট সংখ্যক আহিছে মই তেওঁলোকৰ পৰা যেনিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে বা আজি কি মনোকামনা তেওঁলোকে কি সেৱা প্ৰাৰ্থনা আগবঢ়ালে কাৰণ যিহেতু বছৰ 2024ৰ প্ৰথমটি পুৱা প্ৰভাত আৰু প্ৰথমটি প্ৰভাৱতে মহামৃত্যুঞ্জয় মন্দিৰলৈ আহিছে মই আমি চাৰিদিনীয়া হ'ল যাত্ৰাটো আমি ঢলাশৰীয়াৰ পৰা আহি মৃত্যুঞ্জয় বহুদিনৰ পৰা শুনি আছো গতিকে তেখেত দৰ্শন কৰিবৰ কাৰণে আমি আহিছো নিশ্চয় জয়ন্ত এগৰাকী বঙাইগাঁৱৰ পৰা আহিছে তেওঁ পুৱাই আহি পেলাই বঙাইগাঁৱৰ পৰা আহি নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰত উপস্থিত হৈছেহি আৰু তেওঁলোকে চাৰিদিনীয়া যাত্ৰাত গৈছিলে দাদা ক'ৰ পৰা আহিছে চিৰাঙৰ পৰা আহিছো চিৰাঙৰ পৰা আহিছে মই চিৰাং জিলাৰ পৰা আহিছে কেতিয়া আজি পুৱা আহিছে আজি আহি পাইছো কিমান সময়লৈ আহিছে আজি আমি কালি আহি আছিলো হয় আজি ইয়াত আহিলো মহামৃত্যুঞ্জয় মন্দিৰত বছৰ প্ৰথমটো প্ৰথম পূজা আগবঢ়াব প্ৰথম পূজা আগবঢ়াব বছৰটো ভাল হওক নিশ্চয় নতুন বছৰ শুভেচ্ছা থাকিলে জয়ন্ত মই দেখুৱাইছো এইদৰে বৰ্তমান পুৱাৰ ভাগতে মই যিহেতু যথেষ্ট সমাগম হ'ব CRPFৰ জোৱানসকল নিয়োগ কৰা হৈছে নিৰাপত্তাৰ বাবে মই দেখুৱাইছো মই তেওঁলোকে আজি পুৱাই ইয়াত তেওঁলোকৰ কৰ্তব্য নিয়োজিত কৰা হৈছে যাতে কোনো ধৰণৰ অনাকাংক্ষিত পৰিস্থিতি যথেষ্ট ভিৰ হয় আৰু যিমানে সময় বাঢ়ি যাব 9 বজাৰ পিছত আৰু যথেষ্ট ভিৰ হ'ব আৰু মহামৃত্যুঞ্জয় মন্দিৰত মই দেখুৱাইছো মই আমি যি দেখুৱাব পাৰিছোঁ সেইফালে যি চাকি জ্বলোৱাৰ যি ব্যৱস্থা কৰা হৈছে এইফালে যিহেতু ইয়াৰ ভিতৰত চাকি জ্বলাবলৈ নিদিয়ে সুৰক্ষা কৰ্মীগৰাকী আছে আপোনাৰ পৰা নতুন বছৰৰ শুভেচ্ছা আপোনালৈ জনালোঁ আপোনালোকৰ যিহেতু আজি মহামৃত্যুঞ্জয় মন্দিৰত যথেষ্ট ভিৰ হ'ব নহয় জানো আজি যথেষ্ট ভিৰ হ'ব তাকে আমিও ধুনীয়াকৈ চাই চিতি আছোঁ মানুহ ভক্তসকল আহিছে হয় তেখেতলোকক যিখিনি আমি কৰিব লাগে কৰি আছোঁ হয় আৰু নৱবৰ্ষৰ শুভেচ্ছা থাকিল সকলোকে নিশ্চয় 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 নৱবৰ্ষ শুভেচ্ছা থাকিলে কিন্তু আমি চাকি বন্তি য'ত জ্বলোৱা হৈছে আমি সেইফালে নীলোৎপল আপুনি আমাক পৰিৱেশ দেখুৱাই থাকক এয়া মহামৃত্যুঞ্জয় মন্দিৰ নগাঁৱৰ
অসমৰ ধৰ্মীয় পৰ্যটনৰ এক অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু আৰু সদায় ভিৰ লাগি থকা এটা মন্দিৰ আৰু আজি তাতে নৱবৰ্ষ পুৱাৰে পৰা ব্যাপক ভিৰ পৰিলক্ষিত হৈছে। নীলোৎপল, পৰিৱেশ আমাক দেখুৱাই থাকক। মই গহপুৰলৈ পুনৰবাৰ যাম, পলাশ আছে আমাৰ সৈতে। পলাশ, পুনৰবাৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। নতুন প্ৰভাতে আজি সমন্বয়ৰ এক নতুন উদ্যম যোগাইছে সকলোৰে মাজত, গতিকে কেনেকুৱা ধৰণৰ পৰিৱেশ পুনৰবাৰ আপোনাৰ জৰিয়তে চাম। নিশ্চয়কৈ জয়ন্ত, নতুন প্ৰত্যাশালৈ আজি পুৱাই আহিছে ধৰ্মীয় উপাসনাস্থলীসমূহলৈ আৰু নিজৰ নিজৰ মনোকামনালৈ সকলোৱে আশীষ বিচাৰিছে নেদেখাজনৰ ওচৰত। আজিৰ পৰা যাতে বছৰটো সকলোৰে ভালে কুশলে যায়, সকলোৱে যাতে ভাবি থকা যিসমূহ তেওঁলোকৰ কৰ্ম আজি সেইখিনি যাতে সফল হয়, সকলোৱে নতুন কৰ্মস্পৃহা, নতুন আশা, নতুন প্ৰত্যাশা লৈ আহিছে। 2023 বৰ্ষত যিসমূহ কৰিব নোৱাৰিলে হয়তো 2024 বৰ্ষত তেওঁলোকে সফলতা কামনা কৰি এনেদৰে পুৱাৰে পৰা আশীষ লৈছে। বন্তিৰে উজ্বলি পৰিছে, ধূপ ধূনা নৈবেদ্যৰে উপচি পৰিছে, সকলোৱে মনত আধ্যাত্মিক ভাৱ লৈ আহিছে আৰু মোৰ সতীৰ্থই দেখাব পৰিৱেশসমূহ এনেদৰে সকলো অহা পৰিলক্ষিত হৈছে। আমি কথাও পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু আজি ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিন, পুৱাই মন্দিৰত আশীষ ল'লে কি ক'ব আজিৰ দিনটোত, কি আশা, কি পৰিকল্পনা? পোনপ্ৰথমে আপোনালোক সকলোলৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু নতুন বছৰ বুলি ভগৱানৰ ওচৰত আশীষ ল'লোঁ, সকলোৰে মংগল কামনা কৰিছোঁ। আমাৰ মোৰ পৰিয়ালটোৰ লগতে অসমবাসী সকলোৰে মংগল কামনা কৰোঁ। কি ক'ব আপুনি? হয়, সকলোকে নতুন বছৰৰ শুভকামনা জনাইছোঁ আৰু ভগৱানৰ ওচৰত আশীষ বিচাৰিলোঁ যাতে সকলোৰে মংগল হওক, সকলোৰে ভাল হওক। সেয়াই, সেনেদৰে সকলোৱে আশীষ ল'বলৈ আহিছে। কওক কি ক'ব, নতুন বছৰত চবেই সুখীত আহিব লাগে, এইটো কাৰণে আমি সপৰিয়ালে আহিছে আপোনালোক, তাকে মানে ভগৱানৰ আশীৰ্বাদ খাম বুলি। সেইটোৱে কি ক'ব, আশীষ লোৱা হ'ল, আশীষ ল, 2024 কেনে হোৱাটো বিচাৰিছে আপোনাৰ মতে? পুৰা মানে আগতকৈ মানে ভাল হ'ব লাগে। হয়, এনেদৰে সকলো আহিছে, আশীষ লৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ। হয়, নমস্কাৰ সকলোৱে, নৱবৰ্ষৰ শুভকামনা জনালোঁ। আজি নৱবৰ্ষৰ সকলোকে যাতে আমাৰ পৰিয়ালৰ লগতে আমাৰ সমাজৰ কল্যাণ হয় তাৰে আশীৰ ল'ব আহিলোঁ আৰু যাতে নৱবৰ্ষ সকলোৱে ভাল হয় সেয়া কামনা কৰিলোঁ। 2024 নতুন কিবা মনত আশা পুহি ৰাখিছে নেকি? নতুন আশা বুলি নহয়, যাতে মনৰ যোনবোৰ আমাৰ ভাবি আছে সেইখিনি যাতে সফল হয়, সফল হয় আৰু। হয়, এনেদৰে প্ৰত্যেকে নিজৰ নিজৰ মনোকামনা লৈ আহিছে আৰু এনেদৰে আশীষ লৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান, যিহেতু আজি 1 জানুৱাৰী, পুৱাই আহিলে আশীষ ল'বলৈ, মনত কেনেকুৱা এক অনুভৱ? ভাল লাগে, ভাল লাগিছে একদম। সোমবাৰে, প্ৰতি সোমবাৰে আহোঁ মন্দিৰত ভোলা বাবা দৰ্শন কৰিবলৈ, আজিও আহিলোঁ নতুন বৰ্ষ বুলি সকলোৱে নতুন বৰ্ষৰ শুভেচ্ছা জনালোঁ। নতুন বৰ্ষত কিবা নতুন আশা মনত পুহি ৰাখিছে নেকি? মানে যিখিনি আছিলে সেইখিনি ভালকৈ চলি যাওক, সিমানটো আছে। হয়, এনেদৰে আমি প্ৰত্যেকৰ লগত কথা পাতিবলৈ চেষ্টা কৰি আছোঁ। বাইদেউ, আজি ইংৰাজী নৱবৰ্ষ প্ৰথমটো দিন, মন্দিৰলৈ আহিছে আশীষ ল'ব, কি ক'ব আজিৰ দিনটোত? পোনপ্ৰথমে মই সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু মোৰ পৰিয়ালৰ লগতে অসমবাসী সকলোকে মই মোৰ তৰফৰ পৰা ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ, লগতে সকলোৰে শুভ মংগল কামনা কৰিছোঁ। সকলোৰে মংগল কামনা কৰিছোঁ। আৰু এনেদৰে জয়ন্ত, প্ৰতিটো প্ৰান্তৰ পৰা আৰু গহপুৰৰ বিভিন্ন উপাসনাস্থলীসমূহত একেই ভিৰ পৰিলক্ষিত হৈছে। নতুন আশা, নতুন উদ্যমেৰে সকলো আহিছে, মনোকামনাসমূহ লৈ আহিছে ঈশ্বৰৰ। নেদেখাজনে সকলোৰে মনোকামনা পূৰ্ণ কৰক, সেয়াই কামনা এইখিনি মুহূৰ্তত। পলাশ, আপুনি পৰিৱেশ দেখুৱাই থাকক। আমি পুনৰবাৰ প্ৰদীপৰ ওচৰলৈ যাম। শিৱদৌলত এতিয়া সময় যিমানে বাগৰিছে সিমানে মানুহৰ ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। প্ৰদীপ। হয় জয়ন্ত, মই শিৱসাগৰৰ পোনে পোনে এই শিৱদৌলৰ পৰিৱেশ দেখুৱাইছোঁ। ভক্তৰ লানি নিচিগা সোঁত বৈছে, যিমানে আচলতে পুৱাৰ ভাগত আহিলি পুৱাৰে পৰা ভক্তৰ সমাগম হৈছে আৰু বৰ্তমান এই মুহূৰ্তত বিভিন্ন প্ৰান্তৰ পৰা ইয়াৰ হাতে হাতে তেওঁলোকে চাকি বন্তি লৈ নৈবেদ্য লৈ মহাদেৱৰ চৰণত অৰ্পণ কৰিবলৈ আগবাঢ়িছে ভক্তসকল। মই জানিব বিচাৰিম ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ আপোনালোকলৈ থাকিলে। মই শিৱসাগৰ কালুগাঁৱৰ পৰা। কি পৰিকল্পনা লৈ? পৰিকল্পনা মানে একো নাই, মই এনেও মানে মহাদেৱক বহুত মানো আৰু আজি বিশেষকৈ সোমবাৰ দিনটো পৰিলে বহুত ভাল লাগিলে, সেইটো কাৰণে আৰু প্ৰথম দিন বুলি আহি গ'লো। ক'ৰ পৰা আহিছে? মই শিৱসাগৰ কালুগাঁৱৰ পৰা আহিছোঁ।
নববৰ্ষটো শুভেচ্ছা জনালো আপোনালৈ, সেই নৱবৰ্ষটো ভাল চে যাওক সেয়াই কামনা লৈছো। পঢ়া শুনা ভাল হ'ব। এয়া মই দেখুৱাইছোঁ শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌলত। এই ধৰণে পুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ পৰা ভক্ত আহিছে। প্ৰথমে আপোনালোক সকলোলৈকে আজি নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অনাগত দিনকেইটা আপোনালোকৰ সকলোৰ কাৰণে সুখৰ আৰু আনন্দময় হৈ উঠক তাৰ কামনাৰে মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ধন্যবাদ আপোনালোক, আপোনাকো শুভেচ্ছা, নতুন বৰ্ষৰ শুভেচ্ছা জনাইছোঁ। কি পৰিকল্পনা বছৰটোৰ পৰিকল্পনা? যিবিলাক মনত ভাবি থৈছোঁ তাৰ ভিতৰত অকণমান নতুন প্ৰয়াস কৰিম যাতে কামবিলাক মোৰ সম্পূৰ্ণ হৈ উঠে। হয় হয়, কামবিলাক সম্পূৰ্ণ হৈ উঠক। এয়া মই দেখুৱাইছোঁ পুৱাই মহাদেৱৰ চৰণত। মহাদেৱৰ চৰণত নতুন বৰ্ষৰ উলগ জনাবলৈ আহিছোঁ। দেশৰ শান্তি হওক আৰু জনসাধাৰণৰ সকলোৱে মংগল হওক সেই কামনা কৰি আজি পুৱাতে ওলাই আহিছোঁ। থেংক ইউ। আজি নতুন বছৰ আহিছোঁ, ভাল লাগিছে। চাওঁ আগুৱাই যাব পাৰোঁ আৰু আগৰ দুটকৈ, সেইটোৱে বিচাৰোঁ। আগুৱাই যোৱা ভালদৰে। ক'ৰ পৰা আহিছে? নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ, লগতে মহাদেৱে সকলোকে কৃপা কৰক। পৰিকল্পনা মানে সব ভালে কুশলে যাওক দেখা কৰিছোঁ আৰু। 2023টো ভালে কুশলে গ'ল, গ'ল হয়। 2024টো তাতকে ভাল হওক। এইকাৰণে আহিছে, মই দেখুৱাইছোঁ এগৰাকী কণমানি মাইনা, নামটো কি তোমাৰ? চাকি জ্বলাবলৈ আহিছা, কি ক'ব আজি? আজি নতুন বছৰটো মানে ভালে কুশলে মানে আগুৱাই যাওক, সেইটোৱে কৈছোঁ। বিশেষ পৰিকল্পনা? বিশেষ পৰিকল্পনা একো নাই, তেনেকৈ। এয়া দেখুৱাইছোঁ শিৱসাগৰ শিৱদৌলৰ পৰিৱেশ। আমি পোনপটীয়াভাৱে নিউজ18ৰ দৰ্শকসকলক দেখুৱাই আছোঁ ঐতিহাসিক শিৱদৌললৈ পুৱাৰে আজি কাহিলী পুৱাৰে পৰা ভক্তৰ লানি নিচিকা সোঁত বৈছে। মই পুনৰ জানিব বিচাৰিম হেল্ল' ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। থেংক ইউ চামটিউ, মই কলনীৰ পৰা আহিছোঁ। কি ক'ব আজি এদিন? আজি নতুন বছৰত আৰু প্ৰত্যেক দিনাই দিওঁ আৰু, প্ৰত্যেক বছৰে দিওঁ, ভাল লাগে, ভালে কুশলে থাকক চবৰে কাৰণে আৰু। তাকে কামনা কৰোঁ পৰিকল্পনা, ল'ৰা ছোৱালী ভাল হ'ব লাগে, পঢ়া শুনা তাকে আৰু। হয়, মহাদেৱে কৃপা কৰিব আশা কৰিছোঁ। এয়া দেখিছে শিৱসাগৰ শিৱদৌলত এইধৰণেই ভক্তসকলে তথা বিভিন্ন প্ৰান্তৰ পৰা অহা ৰাইজে এইধৰণে হাতে হাতে চাকি বন্তি লৈ আগুৱাই গৈছে। প্ৰদীপ, আমি আপোনাৰ জৰিয়তে এই দৃশ্য দেখুৱাই আছোঁ আমাৰ দৰ্শকসকলক, আপুনি দেখুৱাই থাকক শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলৰ এই পৰিৱেশ আৰু তাৰ লগতে শক্তিপীঠ মা কামাখ্যা ধামৰ এই দৃশ্য আগবঢ়াইছোঁ। এয়া শক্তিপীঠত পুৱাৰে পৰা অজস্ৰ ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। মা কামাখ্যা দেৱীৰ চৰণত পূজা অৰ্চনা আগবঢ়াই চাকি বন্তি জ্বলাই বছৰটো কুশলে মংগলে পাৰ হওক তাৰেই কামনা কৰিছে ভক্তসকলে। বিভিন্ন প্ৰান্তৰ পৰা পুৱাৰে পৰা লানি নিচিগা সোঁত বৈছে কামাখ্যা ধামলৈ। সমাজৰ পৰা অসূয়া অপ্ৰীতি হিংসা বিদ্বেষ পৰিহাৰ কৰি শান্তি প্ৰতিষ্ঠা হওক তাৰ কামনাৰে আজি নৱবৰ্ষৰ পহিলা দিনটোত পূজা অৰ্চনা আগবঢ়াইছে সকলোৱে। নিজৰ পৰিয়ালৰ সমাজৰ বিশ্বৰ মংগল কামনা কৰি পূজা অৰ্চনা অব্যাহত আছে পুৱাৰে পৰা। এক মংগলময় আধ্যাত্মিক পৰিৱেশ ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ মঠ মন্দিৰ উপাসনাস্থলীসমূহত। আৰু নৱবৰ্ষৰ পহিলা দিনটোৰ এই মংগলময় ভক্তিময় পৰিৱেশ আমি আপোনালোকক দেখুৱাই যাম, লগতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ দেশৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাম। লৈছোঁ আন এটি বাণিজ্যিক বিৰতি।